हेलो दोस्तों नमस्कार मोर चेनेल कमलास किचेनলৈকে আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই কঁঠালৰ ডিলাৰে ভাজি এখন বনাম বুলি ভাবিছোঁ। তাৰ কাৰণে মই এই ডিলাটো বনাম আজি। আচলতে আমি কঁঠালৰ চব্জি খাওঁ। আজি মই পকা কঁঠালৰ মাজৰ যিটো ডিলা সেই ডিলাটোৰে নহয় চব্জি বনাবলৈ ওলাইছোঁ। তাৰ কাৰণে আলু, পিঁয়াজ, আদা নহৰু পেষ্ট, জালুক, পাঁচফোৰণ, তেজপাতা, জলকীয়া, ধনিয়া, জিৰা, জলকীয়াৰ গুড়ি এইবিলাক দি পেলাই মই চব্জিখন বনাম বুলি ভাবিছোঁ। আপোনালোকে চাই থাকক কেনেকৈ এই চব্জিখন বনাওঁ। এতিয়া মই এইটো কাটিব ওলাইছোঁ। এতিয়া মই এই কঁঠালৰ ডিলাটো কাটি উলিয়ালোঁ, এটা আলু দিলোঁ। এতিয়া মই এই আলুখিনি ভাজিব দিম। আলুখিনি ভজা হ'ল। এতিয়া কঁঠালৰ এই ডিলাৰ কাটিংখিনি মই দি দিলোঁ তেলত। এতিয়া এইখিনি অকণমান সময় ভাজিম। এতিয়া কঁঠালৰ ডিলাখিনি আলুখিনি ভজা হ'ল, নমাই থলোঁ। তেল গৰম হৈ আছে, ইয়াত আকৌ অকণমান তেল দি দিম। এতিয়া এই তেলত জলকীয়া দিলোঁ, তেজপাত দিলোঁ, এয়া পাঁচফোৰণ দিলোঁ, পিঁয়াজ দিলোঁ। পিঁয়াজখিনি অকণমান ভাজিম। জলকীয়া কাশ্মীৰী মিৰ্চি দিলোঁ। অকণমান হিং দিলোঁ। এতিয়া পিঁয়াজখিনি ভজা হোৱাৰ পিছত মই ইয়াত আদা নহৰু পেষ্ট দি দিলোঁ, জলকীয়া। এইখিনি অলপ সময় ভাজিম। এতিয়া পিঁয়াজখিনি ভজা হ'ল। ইয়াত কঁঠালৰ ডিলা আৰু ভজা আলুখিনি দি দিলোঁ। এইখন বহুত টেষ্টি ৰেচিপি হয়।
এতিয়া ইয়াত ধনিয়া গুড়ি দিলোঁ, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, হালধি পাউডাৰ এইখিনি দি দিলোঁ। এতিয়া আকৌ ভাজিম এইখিনি। এতিয়া গোটেইখিনি ভাজা হ'ল, ইয়াত নিমখ দি দিম। এতিয়া জ্বলা জলকীয়াৰ পাউডাৰ দি মই ইয়াত পানী ঢালি দিম। এতিয়া পানী দিলোঁ।